Hello, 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 yo, yo. Click on Zombie Apocalypse. So, hello guys, good morning, hokoloke. Mur channel lo aji saboke hokoloke swagatam janitu kane tu mu aji YouTube first channel first vlog hoy. Eta lockdown koto ulai jabo nai. Mo baisilu ulai mili jam kot bhalke vlog banam. Hidup ini dia tuh nuari, hidup karena hawa ke ghote aja bohib bunai, apun lah kok disu, aja tolong thumbnail tuh gampang sih sih kihau pada disas kirim, aja mood opinion tuh apun lah kok cek apa disu, jadi bahal nih bea, hidup apun ini komentar jangan bo, aru, mood sih mau traveling thaki bo, bike riding thaki bo, bodoman bike kena aku thasle, itu lockdown aku man problem hold, so bike kila mau trip ke bos ami. এটা লকডাউন খোলা পিছত তো আমি লকডাউনটা কেতিয়া খুলে আৰু বিকেককে ফুড চ্যালেঞ্জিং বেছি থাকিব আৰু বেছি খাইব বেছি ভাল পাও এটো কাৰণে ফুড চ্যালেঞ্জিং বেছি থাকিব অকমান আৰু তেনেকা নতুন নতুন ভাল ব্লগ বনাই আপোনালোকৰ আগত দেখাব খুজিম সো আখা কো সবৰ আপোনালোকে আজি ভিডিওটো মোৰ অপিনিয়নটো আজি আপোনালোকক শেয়ার কৰিছো এটো যদি ভাল লাগে লাইক কমেন্ট সাবস্ক্রাইব কৰিব না পাহৰিব যাও বলো আজি टॉपिक टू पर स्टार्ट को सो आज ये वीडियो तो होल टिकटॉक भाषे यूट्यूब टिकटॉक की टिकटॉक क्या यूट्यूब लोगों ने मिले टिकटॉक की कारण है बैन को बोले क्या है से ताकि आज ये मुख कथा कर लो आप उन लोगों को शेयर करो भी सही सो सो भाल लगे है को लगे सही हो टिकटॉक क्यों बैन को बोले क्या है से क्यों टिकटॉक इमान पॉइंट ऑफ रहा इमान पॉइंट लगे कमी गई से 4 पॉइंट किमान आसले इटा 1 पॉइंट किमान हो गलि टिकटॉक आज एताय देखि आसु आज मय रे बसे यूज कइसु टिकटॉक त बेया कंटेंट बहुत मैक्सिमम बेया कंटेंट लाय आसे ভাল কন্টেন্ট আছে না থাকা নাই ভাল গদন এটি 70% ভাল কন্টেন্ট আছে কিন্তু 30% বেয়া কন্টেন্টও আছে হে বেয়া কন্টেন্টটো মানে সবে শেয়ার কৰে মানে লাইক কৰে কাবা কোনবাই ৰোজ কৰিব হে বেয়া কন্টেন্ট কিটা ভাল কন্টেন্ট ৰোজ নকৰে কিটা কিন্তু টিকটক তো বহুত ককা এটা বহুত হহল আছিলে বহুত ডাঙৰ ডাঙৰ মানুহে চাই এই বেয়া ভিডিঅ' পাৰ কাৰণে তো আজি টিকটক বেন কৰিবলগীয়া হৈছে টিকটকত এটাই বেয়া যে ডিছলাইক বস্তু নাথাকে যে ভিডিঅ'টো বেয়া হৈছে ডিছলাইক দিছো সেই গম পাইছে যে ভিডিঅ'টো বেয়া হৈছে তেনেকুৱা হেই নাই বেয়া হ'লেও লাইক দিব বেয়া হ'লেও সবলে শ্বেয়াৰ কৰিব মানে তাত তেনেকুৱা মানে কিছুমান ফটো ফটা ভিডিঅ' আছে আৰু ৰোষ্টাবোৰ সেইটো কাৰণে সেই ভিডিঅ'বোৰ ডিছলাইক কৰিবও নোৱাৰি সেইকাৰণে ডাউনলোড কৰি ৰোষ্ট কৰে মানিছোঁ ৰোজ কৰক কিন্তু সেইবোৰ ভিডিঅ' নথকাৰ কাৰণে টিকটকটো বেন হ'ব নহয় আগতে ৰেটিং আছিলে 4 পইণ্ট কিমান আছিলে 4 পইণ্ট কিমান আছিলে এতিয়া 1 পইণ্ট কিমান হ'ল এতিয়া কিমানে বেয়া পাই আছে টিকটক এতিয়া হয় কিছুমানে কৈছে চাইনা বস্তু ইউজ নকৰিবি এটা কথা কওঁ আমাৰ ইণ্ডিয়াত চাইনা বস্তু বহুত ইউজ হৈ আছে সেইবোৰ আমি পেলাই দিব নোৱাৰোঁ ভিভ' অপ' সেইবোৰ ফোনটোতো চাইনা মাল সেইবোৰতো পেলাই দিম নে এটা কথা টিকটকটো ইউজ কৰাৰ ওপৰতহে ডিপেণ্ড কৰে টিকটকটো সিহঁতে চাইনাই ক্ৰিয়েট কৰিছে হয় কিন্তু ইউজাৰৰ ওপৰতে সি ইউজ কেনেকৈ কৰিছে আমি ইউজ কেনেকৈ কৰিছোঁ সেইটোৰ ওপৰতে ডিপেণ্ড কৰে তেতিয়াতো ধৰি লাভ নাই যে সেই চাইনা মাল চাইনাই হেৰি কৰিছে কাৰণে কাটি দি ডিলিট কৰি দিয়ে কিন্তু ইউজাৰৰ ওপৰতে ডিপেণ্ড কৰে সি কেনেকৈ ইউজ কৰিছে নাই কৰা ভালকৈ ইউজ কৰিছে বেয়াকৈ ইউজ কৰিছে চ' আৰু টিকটকৰ বস্তুবোৰ আমি ইউটিউবত নাপাওঁ দোস্তাবোৰে ডাউনলোড কৰিহে ইউটিউবত দিয়ে আৰু এতিয়া টিকটকত ইনফৰ্মেশ্যন কেতিয়া আমি জানিব নাপাওঁ একো টিকটকত আমি একো নিশিকোঁ জাষ্ট আমি ইনফৰ্মেশ্যন অকল ইউটিউবতে পাওঁ ইউটিউবত আমি বহুত শিক্ষা টেকন'লজি জব চব যিমান ইনফৰ্মেশ্যন লাগে যি লাগে যি দৰকাৰী হওক আমি ইউটিউবত পাই যাওঁ কিন্তু সেইটো বস্তু আমি টিকটকত কেতিয়াও নাপাওঁ পাম জানো সেইটোৱে সেইটো দুটা এটা ডিফাৰেঞ্চ মই নকওঁ টিকটকক বেয়া বেয়া পাওঁ টিকটকো ভাল পাওঁ ইউটিউবো ভাল পাওঁ কিন্তু আমি টিকটকত যিমান বস্তু পাওঁ অকল এণ্টাৰটেইনমেণ্ট কৰোঁ তাত একো নিশিকোঁ একো নুবুজোঁ জাষ্ট মনটো ভাল লাগিবৰ কাৰণে এণ্টাৰটেইনমেণ্ট বস্তুটো চাইছোঁ কিন্তু ইউটিউবত আমি শিকিবলগীয়া বহুত সেইটো এটা টেকন'লজি সেইটো জ্ঞান বুলিয়ে ধৰা ইউটিউব আৰু বহুত হেভি কণ্টেণ্ট ইউটিউবৰ ইউটিউবৰ কণ্টেণ্টটো কেতিয়াও টিকটকলৈ নিমিলে টিকটক হ'ল 1 মিনিটৰ 15 মিনিট ছেকেণ্ডৰ তেনেকুৱা কণ্টেণ্টহে ক'ত মিলিব
তাকে সেইটো কাৰণে মই আজি মোৰ কথা কালৈ আপোনালোকক সকলোৱে শ্বেয়াৰ কৰিলোঁ যে ইউটিউব কেনেকুৱা, ইউটিউব কি আৰু টিকটক কি। চ' ভাল লাগে কমেণ্টত জনাব কেনেকুৱা লাগিছে কি। ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ এইটো মোৰ ফাৰ্ষ্ট চেনেল। এতিয়াতো ঘৰতে বহি আছোঁ তথাপিও নেক্সট ভিডিঅ' আপলোড চেষ্টা কৰিম ভালকৈ। চ' বাই বাই আৰু শেষলৈকে চেনেলখন বস্তা দেখাম। মইতো ভিডিঅ'টো আৰম্ভ শেষ হ'ল কিন্তু সেই শেষতে মই বস্তাত দেখাই দিওঁ মোৰ, কাৰণ মোৰ সিহঁতক দেখাবলৈ মন আছে চবে, মানে সিহঁতক মই ভিডিঅ'ত মানে ব্লগত লৈছোঁ কাৰণ মোৰ চবতকৈ প্ৰিয় হয় এইকেইটা। সেইকাৰণে হেল্ল' হেল্ল' সকলোকে কৈ দিয়া হেল্ল' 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 কৈ দিয়া হেল্ল' কৈ দিয়া কৈ দিয়া কৈ দিয়া হেল্ল' কৈ দিয়া হেল্ল' কৈ দিয়া কিয় কিয় হেল্ল' শুই আছে এইটো ক'বই নোৱাৰি। এইটো এটা সিহঁতক মানে ৰুম এটা বনাই দিয়া হৈছে, মোৰ মতে মোকে ৰুম এটা বনাই দিছে, ফেন চেন দি দিছোঁ আৰু ফেচালিটি বেলেগ আৰু, গৰমত ফেন চেন চব পা ধৰি দি দিছোঁ আৰু। ধৰক এইকেইটা এহাল, এইটো গোমোঠা মাৰে, এইটো হ'ল চবতকৈ ফুটিয়া লুটপটীয়া হয়নে, আহ ফুটিয়া লুটপটীয়া, এইটো হ'ল একদম গোমোঠা খালী একদম ফুটিয়া বেছি। এইটো সকলোকে ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, লাইক কৰিব নাপাহৰিব আৰু সেইটো কৈছে কৈ দে কৈ দে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কৈ দে। আৰু চব ফাৰ্ষ্ট ব্লগ সিহঁতকো ল'লোঁ, নেক্সট ভিডিঅ' সোনকালে সোনকালে আপলোড কৰিবলৈ চেষ্টা কৰিম। চ' এইটো ভিডিঅ' যদি ভাল লাগিলে কমেণ্ট কৰিব, লাইক কৰিব। বাই বাই।